আজিৰ খণ্ডটি আমি আৰম্ভ কৰিবলৈ লৈছোঁ। আমি বহুপদ সম্পৰ্কত যিহেতু আলোচনা কৰি আছিলোঁ, আজি বহুপদ সম্পৰ্কত এটা কথা আমি নতুন আলোচনা কৰিম। আলোচনাটো হ'ল বহুপদ সম্পৰ্কত যিহেতু বহুপদৰ শূন্য, যদি এটা বহুপদৰ মান শূন্য হয়, যিটো মানৰ বাবে বহুপদৰ সমান শূন্য হয়, সেই বহুপদৰ তাক যিহেতু আমি শূন্য বুলি কৈছিলোঁ, আমি সেই বহুপদৰ শূন্য নিৰ্ণয় কৰিম। তাৰ আগতে আমি এটা প্ৰশ্নৰ উত্তৰ কৰি চাওঁ, যিহেতু আমাৰ তিনিও প্ৰশ্নত এটা উল্লেখ আছে যে ইয়াত কিছুমান মান দি থোৱা আছে আৰু বহুপদ দি থোৱা আছে, আমি শূন্য হয় নহয় পৰীক্ষা কৰি চাব লাগে। এক নম্বৰটো দিয়া আছে পি এক্সৰ মান হ'ব থাইচ এক্স প্লাছ ওৱান, এক্সৰ মান আমি মাইনাছ ওৱান বাই থ্ৰী বহাই দিলে সেই বহুপদটোৰ মান শূন্য হয় নে নহয় পৰীক্ষা কৰিব লাগে। আমি পৰীক্ষা কৰি চাব পাৰিম, এক্সৰ সলনি মাইনাছ ওৱান বাই থ্ৰী বহাই পেলাই পৰীক্ষা কৰি চালে তাত যদি শূন্য হয় তেতিয়া শূন্য হ'ব, আৰু যদি নহয় তেতিয়া আমি নহয় বুলি ক'ব পাৰিম। গতিকে আমি প্ৰথমটো অংক প্ৰথমটো প্ৰশ্ন কৰি চাওঁ, পি এক্সৰ মান হ'ব ওৱান বাই পি এক্সৰ মান হ'ব থাৰ্ছ এক্স প্লাছ ওৱান, এই প্ৰশ্নটো কৰি চাওঁ। দিয়া আছে পি অফ এক্স, পি অফ পি অফ এক্সৰ মান দিয়া আছে থাৰ্ছ এক্স প্লাছ ওৱান, আৰু এক্সৰ মান ইয়াত বঢ়াবলৈ কৈছে মাইনাছ ওৱান বাই থ্ৰী, গতিকে আমি এক্সৰ মান মাইনাছ ওৱান বাই থ্ৰী বঢ়াই দিওঁ, মাইনাছ ওৱান বাই থ্ৰী, তেতিয়া বঢ়াই চালে আমি পাম থ্ৰী ইনটু মাইনাছ ওৱান বাই থ্ৰী প্লাছ ওৱান। এতিয়া মানটো বঢ়ালে আমি যিহেতু ইয়াত পাম এই মাইনাছ থ্ৰীটোৱে থ্ৰীয়ে থ্ৰীয়ে কটালৈ যাব, গতিকে ইয়াত থাকিব মাইনাছ ওৱান, মানে এইটো নিশ্চয় বুজি পাইছে প্লাছ ওৱান ইজ ইকুৱেল হ'ব জিৰ'। গতিকে আমি দেখিলোঁ যে এইটো বহুপদৰ শূন্য হয়, গতিকে এক্সৰ মান মাইনাছ ওৱান বাই থ্ৰী বঢ়াই দিলে এই বহুপদটোৰ মান শূন্য হয়। গতিকে আমি সেই কথাটোকে লিখিব লাগিব যে তলৰ বহুপদ শূন্য হয় নহয় পৰীক্ষা কৰিব লাগে, তেতিয়াহ'লে আমি লিখিব পাৰিম যে এক্স ইকুৱেল মাইনাছ ওৱান বাই থ্ৰী, এতেকে এক্স ইকুৱেল মাইনাছ ওৱান বাই থ্ৰী পি অফ এক্সৰ শূন্য শূন্য হয়। গতিকে আমি এইটো প্ৰশ্নৰ উত্তৰ এনেদৰে কৰিব পাৰিম। দ্বিতীয় প্ৰশ্নটোত দি থোৱা আছে ফাইভ এক্স মাইনাছ পাই পি এক্সৰ মান, আৰু এক্সৰ মান দিয়া আছে ফ'ৰ বাই ফাইভ। গতিকে আমি ইয়াত পি এক্সৰ মান লিখি লওঁ, পি এক্স ইকুৱেল, এইটো দুই নম্বৰ প্ৰশ্ন, দুই নম্বৰ প্ৰশ্ন পি অফ এক্সৰ মান দিয়া আছে ফাইভ এক্স মাইনাছ পাই, ইয়াত এক্সৰ মান বঢ়াবলৈ কৈছে ফ'ৰ বাই ফাইভ, এতেকে পি অফ ফ'ৰ বাই ফাইভ আমি যদি বঢ়াই চাওঁ তেতিয়া ফাইভ ইনটু এক্সৰ মান বঢ়াব লাগিব ফ'ৰ বাই ফাইভ মাইনাছ পাই, ইয়াত ফাইভে ফাইভে কটা কৰি যাব, শেষত থাকিব ফ'ৰ মাইনাছ পাই। গতিকে ইয়াত আমি দেখিলোঁ বহুপদটো শূন্য হোৱা নাই, গতিকে সি বহুপদৰ শূন্য নহয়। এতেকে আমি ইয়াত লিখিম, এতেকে এক্স ইকুৱেল, গতিকে এক্স ইকুৱেল মাইনাছ এক্স ইকুৱেল ফ'ৰ বাই ফাইভ পি অফ এক্সৰ শূন্য নহয়।
আমি এনেদৰে পৰীক্ষা কৰিব পাৰিম। তিন নম্বৰ প্ৰশ্নটোত তেনেকৈ দি থোৱা আছে, তোমালোকে নিশ্চয় পৰীক্ষা কৰিব পাৰিবা। তিন নম্বৰ, চাৰি নম্বৰ, পাঁচ নম্বৰ, মই ছয় নম্বৰ প্ৰশ্নটো তোমালোকক কৰি চাইছোঁ। যিহেতু ছয় নম্বৰ প্ৰশ্নটোত দি থোৱা আছে যে পি অফ এক্সৰ মান এল এম প্লাছ এল এক্স প্লাছ এম আৰু এক্সৰ মান দিয়া আছে এম বাই এল মাইনাছ এম বাই এল। এইটো আমি পৰীক্ষা কৰি চাওঁ এই বহুপদৰ শূন্য হয়নে নহয়। ছয় নম্বৰ প্ৰশ্নটোত দি থোৱা আছে ছয় নম্বৰ প্ৰশ্নটো দি থোৱা আছে পি অফ এক্স মান দি থোৱা আছে এল এক্স প্লাছ এম, ইয়াত এক্সৰ মান মাইনাছ এম বাই এম বঢ়াব এম বাই এল বঢ়াব লাগিব, গতিকে পি এক্সৰ মান বঢ়াব লাগিব মাইনাছ এম বাই এল। আমি এক্সৰ সলনি বঢ়াই চাম এল ইনটু মাইনাছ এম বাই এল প্লাছ এম। এতিয়া আমি বঢ়াই চালে দেখিম এই এলটোৱে এইটো এলে কটাকটি যাব, গতিকে ইয়াত থাকিব মাইনাছ এম আৰু প্লাছ এম, গতিকে তাৰ মানটো আমি দেখিলোঁ জিৰ' হ'ল। গতিকে আমি ইয়াৰ পৰা গম পালোঁ যে এক্স ইকুৱেল মাইনাছ এম বাই এল পি অফ এক্সৰ শূন্য হ'ব, শূন্য হ'ব। তেনেকৈ আমি তাৰ পিছৰটো পৰীক্ষা কৰি চাব লাগিব, যিহেতু তাত দুটামান আমাক পৰীক্ষা কৰিবলৈ কৈছে, এক্সৰ মান তোমালোকে চাবা। তাৰ পিছৰ সাত নম্বৰটোত এক্সৰ মান দুটা পৰীক্ষা কৰিবলৈ কৈছে, মাইনাছ ওৱান বাই ৰুট থ্ৰী আৰু টু বাই ৰুট থ্ৰী। পি এক্সৰ মান দি থোৱা আছে, তাৰ পৰা আমি এই দুটা পৰীক্ষা কৰি চাব লাগিব। গতিকে আমি পৰীক্ষা কৰি চাওঁ এই দুটা মানৰ বাবে হয়নে নহয়, জিৰ' হয়নে নহয়, আমি পৰীক্ষা কৰি চাওঁ। গতিকে পি অফ এক্সৰ মান ইয়াত দি থোৱা আছে, পি অফ এক্সৰ মান দি থোৱা আছে থাইছ এক্স স্কুৱাৰ মাইনাছ ওৱান। আমি এক্সৰ মান ইয়াত প্ৰথমতে ধৰি চাম মাইনাছ ওৱান বাই ৰুট থ্ৰী, গতিকে পি অফ মাইনাছ আমি এটা লিখি লওঁ প্ৰথম এক্সৰ মান আমি কি ধৰোঁ, পি অফ এক্সৰ মান দি থোৱা আছে থাইছ এক্স স্কুৱাৰ মাইনাছ ওৱান। এতিয়া আমি এক্সৰ মান এক্স ইজ ইকুৱেল মাইনাছ ওৱান বাই ৰুট থ্ৰী বঢ়াই চাওঁ প্ৰথম, তেতিয়া পি অফ আমি মাইনাছ ওৱান বাই ৰুট থ্ৰী বঢ়াই চালে ইয়াত এক্সৰ সলনি আমি বঢ়াই চাম মাইনাছ ওৱান বাই ৰুট থ্ৰী হ'ল স্কুৱাৰ মাইনাছ ওৱান। গতিকে এক্সৰ সলনি আমি যিহেতু মাইনাছ ওৱান বাই ৰুট থ্ৰী বঢ়াই চাম, এতিয়াটো সৰল কৰিলে আমি পাম থ্ৰী, যিটো মাইনাছ ওৱান বাই ৰুট থ্ৰী মাইনাছক হোল স্কুৱাৰ কৰিলে যিহেতু প্লাছ হ'ব, আৰু ওৱান বাই ৰুট থ্ৰীক হোল স্কুৱাৰ কৰিলে হ'ব ওৱান বাই থ্ৰী। গতিকে ইয়াৰ মানটো হ'ব ওৱান বাই থ্ৰী, ওৱান বাই ৰুট থ্ৰী হোল স্কুৱাৰ মানে হ'ব ওৱান বাই থ্ৰী মাইনাছ ওৱান। গতিকে থ্ৰীয়ে থ্ৰীয়ে ইয়াত কটাকটি যাব, শেষত ইয়াত থাকিব ওৱান মাইনাছ ওৱান ইজ ইকুৱেল জিৰ' হ'ব। গতিকে এক্সৰ মান মাইনাছ ওৱান বাই থ্ৰী হ'লে পি এক্সৰ মান জিৰ' হ'ব।
গতিকে বহুপদৰ শূন্য এটা হ'ব। এটাকে আমি লিখিব পাৰিম এতেকে মাইনাছ ওৱান বাই ৰুট থ্ৰী পি অফ এক্সৰ শূন্য হ'ব। অৰ্থাৎ যিটো মান বহালিলে সেই ৰাশিটো মান জিৰ' হয়। এতিয়া দ্বিতীয়বাৰ আমি পৰীক্ষা কৰি চাম এই মানটোত আমি বেলেগ এটা মান যিটো দি আছে মাইনাছ টু বাই থ্ৰী বহাই চাওঁ। তেতিয়া যদি মানটো হয় তেতিয়া আমি উলিয়াব পাৰিম। আমি এবাৰ বহাই চাওঁ এবাৰ বহাই চাওঁ টু বাই থ্ৰী টু বাই ৰুট অভাৰ থ্ৰী তেতিয়া পি অফ টু বাই ৰুট থ্ৰী বহাই চালে আমি ইয়াত মানবিলাক এক্সৰ সলনি বহাই চাওঁ থ্ৰী ইনটু টু বাই ৰুট থ্ৰী হোল স্কুৱাৰ মাইনাছ ওৱান। ইয়াক আমি যদি বৰ্গ কৰোঁ থ্ৰীটো থ্ৰী ভাগে থাকিলে টু ঘোষ কৰা কৰিলে ফ'ৰ হ'ব আৰু ৰুট থ্ৰী ঘোষ কৰা কৰিলে থ্ৰী হ'ব মাইনাছ ওৱান। ইয়াত থ্ৰীয়ে হৰণ যাব গতিকে ফ'ৰ মাইনাছ ওৱান মানে থাকিব থ্ৰী। গতিকে আমি দেখিলোঁ যে পি এক্সৰ মান যদি টু বাই থ্ৰী ৰুট থ্ৰী বহাওঁ তাহলে এই বহুপদটোৰ মান শূন্য নহয়। এতেকে আমি লিখিব পাৰিম এক্স ইজ ইকুৱেল টু বাই ৰুট থ্ৰী পি অফ এক্সৰ শূন্য নহয়। গতিকে আমি এনেদৰে প্ৰশ্নবিলাকৰ উত্তৰ কৰিব পাৰিম। এতিয়া এইসমূহ বাকীসমূহ থকা প্ৰশ্ন তোমালোকে নিশ্চয় কৰিব পাৰিবা। গতিকে সেই প্ৰশ্নসমূহ অভ্যাস কৰিবা যিহেতু জটিলতা নাই এক্সৰ সলনি মাত্ৰ মানটো বহাই চাব লাগে আৰু সৰল কৰি তাৰ মানটো উলিয়াব লাগে। এতিয়া আমি এটা কথা যে এটা বহুপদৰ শূন্য আমি কেনেকৈ নিৰ্ণয় কৰিম সেই সম্পৰ্কত আমি যদি আলোচনা কৰোঁ যে এটা বহুপদৰ শূন্য যদি এটা ৰাশি দিয়া থাকে যে এইটো পি এক্সৰ মান শূন্য হয় তাত বহুপদটো শূন্য হয় তেতিয়া আমি কেনেকৈ নিৰ্ণয় কৰিম এক্সৰ মান। ধৰা এটা বহুপদ শূন্য বুলি দি থোৱা আছে এটা আমি বহুপদ ভাবি ল'লোঁ যে ধৰি ল'লোঁ যে পি অফ এক্স আমি ধৰি ল'লোঁ পি অফ এক্স এটা বহুপদ ধৰি ল'লোঁ সেই বহুপদটো ৰাখি মানে আমি যিকোনো ধৰিব পাৰোঁ। ধৰা আমি ধৰি ল'লোঁ এক্স প্লাছ ফাইভ সেই বহুপদটো শূন্য নিৰ্ণয় কৰিব লাগে। যদি বহুপদটো পি এক্সটো এটা বহুপদ তাৰ আমি শূন্য নিৰ্ণয় কৰিব লাগে তেতিয়া পি এক্স ইজ ইকুৱেল আমি কি পাতিব লাগিব জিৰ' পাতিব লাগিব অৰ্থাৎ পি অফ এক্সৰ মান জিৰ' পাতিব লাগিব। অৰ্থাৎ তেতিয়া পি অফ এক্সৰ মান আছিলে এক্স প্লাছ ফাইভ গতিকে এক্স প্লাছ ফাইভ ইজ ইকুৱেল জিৰ' গতিকে এক্সৰ মান হ'ব মাইনাছ ফাইভ অৰ্থাৎ এক্সৰ মান মাইনাছ ফাইভৰ বাবে এই পি এক্স বহুপদটোৰ মান শূন্য হ'ব। গতিকে বহুপদৰ মান শূন্য কেনেকৈ কিমান হ'ব সেইটো আমি এনেদৰে নিৰ্ধাৰণ কৰিব পাৰিম। তেনেকৈ ধৰা আৰু এটা বহুপদ দিলে যে পি অফ এক্সৰ মান দিয়া থাকিলে টুৱাইছ এক্স প্লাছ ওৱান যে এই বহুপদটোৰ শূন্য নিৰ্ণয় কৰিব লাগে। তেতিয়াহ'লে যিহেতু বহুপদটো শূন্য গতিকে পি অফ এক্স ইকুৱেল জিৰ' হ'ব লাগিব গতিকে বহুপদটোৰ শূন্য মানে হ'ল বহুপদটোৰ
मान शून्य हम लगे गए पी एक्स शून्य निर्णय करें पी एक्सर मान हम लगे जिरो जो पी एक्सर मान जिरो ट्वाइस एक्स प्लस वान इज इकुअल जिरो कारण पी एक्सर मान हम ट्वाइस एक्स प्लस वान गति के ट्वाइस एक्स इकुअल वान तो सीफाले लै गए माइनास वान हम और एक्स इकुअल हम माइनास वान बै टू अर्थात एक्सर सलनी जो माइनास वान बै टू बढ़ा दूँ तक बहुपत राशि मान शून्य हम तेक आम एटी प्रमाणिक रूप लौं जो एट बहुपत दिया पी अफ एक्सर मान पी अफ एक्सर मान दिया ए एक्स प्लस बी बहुपत शून्य आम निर्णय कर लगे तीन इक जो जीतु पी एक्सर मान शून्य है पी एक्सर मान जीतु शून्य गति के ए एक्स प्लस बी मानो शून्य हम लगे ए एक्स प्लस बी इज इकुअल जिरो तीन जो तर एक्सर मान उलियां ए एक्स इज इकुअल माइनास बी और एक्स इकुअल हम माइनास बी बाय ए गए आम एने के बहुपद शून्य निर्णय कर पारिम गई सम्पर्क आम अनुशील प्रश्न आए प्रश्न तो हल तलर प्रति बहुपद शून्य निर्णय कर लगे गए प्रथम तो आम जीतु बहुपद शून्य निर्णय कर लगे पी एक्सर मान एक्स प्लस फाइव ये तो आम अलग आगे आलोचना करूँ गए एक्स प्लस फाइव इकुअल पी एक्सर मान जी शून्य गए एक्स प्लस फाइव मान इज इकुअल जिरो हम लगे गए एक्सर मान हम लगे माइनास फाइव द्वित एक्स माइनास फाइव मान जिरो हम लगे गए एक्सर मान हम प्लस फाइव তৃতীয়টো আমি কৰি চাওঁ যে পি এক্সৰ মান আছে টুৱাইচ এক্স প্লাছ ফাইভ গতিকে আমি এইটো কৰি চাওঁ তিনি নম্বৰটো পি এক্সৰ মান দি থোৱা আছে পি এক্সৰ মান দিয়া আছে টুৱাইচ এক্স প্লাছ ফাইভ যিহেতু পি এক্স অফ জিৰ' এটাকে যিহেতু পি অফ এক্স ইজ ইকুৱেল জিৰ' এটাকে টুৱাইচ এক্স প্লাছ ফাইভ ইজ ইকুৱেল জিৰ' গতিকে ইয়াত আমি যদি মান লিবলৈ চাওঁ সৰল কৰোঁ টুৱাইচ এক্স ইকুৱেল ফাইভটো সমান চিহ্নৰ সোঁহাতে গুচি গ'লে মাইনাছ ফাইভ আৰু এক্সৰ মান উলিয়াবলৈ হ'লে টুৰে হন কৰিব লাগিব মাইনাছ ফাইভ বাই টু গতিকে এই বহুপদটো শূন্য হ'ব মাইনাছ ফাইভ বাই টু অৰ্থাৎ এক্সৰ সলনি মাইনাছ ফাইভ ফাইভ বাই টু যদি বঢ়াই দিওঁ তেতিয়া এই বহুপদটোৰ মান শূন্য হ'ব এতেকে মানটো কিমান হ'ব আমি লিখিব পাৰিম এতেকে বহুপদটোৰ বহুপদটোৰ শূন্য হ'ব মাইনাচ ফাইভ বাই টু তেনেদৰে আমি চাৰি নম্বৰটো যদি চাওঁ চাৰি নম্বৰটোৰ প্ৰশ্ন দি থোৱা আছে তোমালোকে প্ৰশ্নটো চালে দেখিবা যে পি অফ এক্সৰ মান থাৰ্টি ছিক্স মাইনাচ টু আমি এইটো কৰি চাওঁ যে ইয়াৰ মানটো কিমান হ'ব পি অফ এক্সৰ মান দি থোৱা আছে থাৰ্টি ছিক্স মাইনাছ টু এতিয়া যিহেতু ইয়াত আগৰ দৰে আমি কৰিব লাগিব যিহেতু পি অফ এক্স ইজ ইকুৱেল জিৰ' এতেকে থাৰ্টি ছিক্স মাইনাছ টু ইজ ইকুৱেল জিৰ' গতিকে থাৰ্টি ছিক্স ইকুৱেল মাইনাছ টু সিফালে গ'লে প্লাছ টু গতিকে এক্স ইকুৱেল হ'ব টু বাই থ্ৰী
গতিকে বহুপদটো শূন্য হ'ব, এতেকে বহুপদটো শূন্য হ'ব মাইনাছ টু বাই থ্ৰী, এতেকে বহুপদটো শূন্য হ'ব, শূন্য হ'ব টু বাই থ্ৰী। তেনেদৰে আমি গোটেইবিলাক প্ৰশ্ন উত্তৰ কৰিব পাৰিম। আমি শেষৰ প্ৰশ্নটোলৈ গৈছোঁ, সাত নম্বৰ প্ৰশ্নটোলৈ। পি এক্স ইজ ইকুৱেল দিয়া আছে চি এক্স প্লাছ ডি, চি নট ইকুৱেল জিৰ' বুলি দি থোৱা আছে, চি আৰু ডি বাস্তৱ সংখ্যা বুলি দি থোৱা আছে। ইয়াত আমি বহুপদটো শূন্য নিৰ্ণয় কৰিব লাগে। যে আমি বহুপদৰ শূন্য আগৰ গতিৰে উলিয়াবলৈ যত্ন কৰোঁ, নিয়ম একেটাই, মাথোন ইয়াত সংখ্যা দিয়া নাই, গতিকে আমি ইয়াক কৰিবলৈ চাওঁ। দিয়া আছে পি অফ এক্স ইকুৱেল চি এক্স প্লাছ ডি, যিহেতু পি অফ এক্স ইকুৱেল জিৰ', এতেকে চি এক্স প্লাছ ডি ইজ ইকুৱেল জিৰ'। এতেকে চি এক্সৰ মান যদি আমি উলিয়াবলৈ চাওঁ, মাইনাছ ডিটো সিফালে গ'লে মাইনাছ ডি হ'ব, সোঁহাতলৈ গ'লে এক্সৰ মান হ'ব চিৰে, যিহেতু চিটো পূৰণ আছে এইফালে নিলে হৰণ হ'ব, গতিকে মাইনাছ ডিক চিৰে হৰণ কৰিব লাগিব। ইয়াত তোমালোকৰ এটা কথা কৈছে, চি নট ইকুৱেল জিৰ', যদি চি জিৰ' হয় তেতিয়া সি তাৰ কোনো সংজ্ঞা নাথাকিব, কাৰণ যিকোনো সংখ্যাক শূন্যৰে হৰণ কৰিলে তাৰ কোনো নিৰ্দিষ্ট মান আমি নাপাম, গতিকে সি সংখ্যাবদ্ধ নহ'ব। সেইকাৰণে কৈছে যে চি নট ইকুৱেল জিৰ', আৰু চি আৰু ডি যিকোনো দুটা বাস্তৱ সংখ্যা হ'ব লাগিব, অৰ্থাৎ বাস্তৱ সংখ্যা হ'লেহে ইয়াৰ মানটো হ'ব। যদি চি ইকুৱেল জিৰ' হয়, আমি চাওঁ যে এটা সংখ্যা তোমালোকে চি নট ইকুৱেল জিৰ' কি কাৰণে দিছে, যে আমি এটা টু সংখ্যা লৈছোঁ, টু তাক আমি জিৰ'য়ে হৰণ কৰিলোঁ, অৰ্থাৎ টুক জিৰ'য়ে হৰণ কৰিব লাগে। এতিয়া শূন্যৰ লগত এনেকুৱা এটা সংখ্যা তোমালোকে বিচাৰ কৰা যিটো সংখ্যা পূৰণ কৰিলে টু ওলাব পাৰে, মানে তেনেকুৱা কি সংখ্যা পাবা যে শূন্যৰ লগত কোনো এটা সংখ্যা পূৰণ কৰিলে আমি টু পাব পাৰিম। ধৰক শূন্যৰ লগত আমি ধৰি ল'লোঁ এক পূৰণ কৰিলোঁ, এক পূৰণ কৰিলে শূন্য এগুণ শূন্য হ'ব, গতিকে সেইটোতো নহ'ব, গতিকে শূন্যটো হ'ব নোৱাৰিব। গতিকে আমি আৰু যদি চাওঁ যে টু ল'লোঁ, টু ল'লেও তেতিয়াও কি হ'ব, জিৰ' হ'ব, অৰ্থাৎ টু ইনটু জিৰ' মানে জিৰ'। গতিকে সেইকাৰণে কৈছে যে যিকোনো সংখ্যা যদি তলত সৰহ থাকে শূন্য, তেতিয়া সি সংখ্যাবদ্ধ নহ'ব, অৰ্থাৎ শূন্য কিহেৰে পূৰণ কৰিলে আমি টু বা ওৱান বা পাম, যিকোনো সংখ্যা পাম, তাৰ কোনো আমি সংখ্যা দিব নোৱাৰিম। সেইকাৰণে ইয়াত চি নট ইকুৱেল জিৰ', যদি চি জিৰ' হয় তেতিয়াহ'লে ই সংখ্যাবদ্ধ নহ'ব। গতিকে এইটো অনুশীলনী ইমানতে শেষ হৈছে, ইয়াৰ পিছৰ পাছত আমি পিছৰ অনুশীলনী আৰম্ভ কৰিম।